অহা বছর কোন কোট থাকিব আমি জানাবলৈ লৈছো ভাইমমান থিয়েটার সম্পর্কে অহা নাট্যবর্ষ অর্থাৎ 2024-25 নাট্যবর্ষ কোন কোন অভিনেতা অভিনেত্রী কোন কোন নাট্য দলত চুক্তিবদ্ধ হয়েছে যতীন বৰা রবি শর্মা উৎপল দাস প্ৰখেন বৰা গুঞ্জন ভরদ্বাজ রাজকুমার কমল লোচন চম্পক শর্মা মৃদুল ভূঞা প্রস্তুতি পৰাশৰ প্ৰিয়ম পল্লৱী মুন্মী ফুকন সুকন্যা ৰাজগুৰু আৰু যে কত তারকা মহাতারকা জনাম সকলোৰে খবৰ তেনেহলে আহক আৰম্ভ কৰোঁ প্ৰথমে আপোনালৈ অনুৰোধ ভিডিঅটো শেষলৈকে চাব আৰু যদি চেনেলটো এতিয়াও সাবস্ক্রাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্রাইব কৰিবচোন আমি আপোনালৈ এনেদৰে লৈ আহিম মনোৰঞ্জনৰ লগতে আৰু নানা খবৰ সৰ্বপ্ৰথমে আপোনাক জনাবলৈ লৈছো অসমীয়া চলচ্চিত্ৰ তথা ভাইমমানৰ মহাতারকা যতীন বৰা সম্পৰ্কে অহা নাট্যবৰ্ষৰ বাবে যতীন বৰা চুক্তিবদ্ধ হৈছে ইতিহাস থিয়েটাৰৰ সৈতে ইতিহাস থিয়েটাৰ ইতিমধ্যে আগন্তুক নাট্যবৰ্ষৰ বাবে এখন নাটকৰ নামো ঘোষণা কৰিছে সুদীৰ্ঘ ছয় বছৰৰ অন্তত যতীন বৰাক আপুনি ভাইমমানৰ মঞ্চত দেখা পাব মহাৰাজ ৰূপত ইতিহাস থিয়েটাৰৰ বাবে মহাৰাজ শীৰ্ষক নাটকখন লিখিব অভিজিৎ ভট্টাচাৰ্য এইবাৰ আপোনাক জনাবলৈ লৈছো আন এজন মহাতারকা ৰবি শর্মা সম্পৰ্কে আগন্তুক নাট্যবৰ্ষত আপুনি ভাইমমান মঞ্চত মহাতারকা ৰবি শর্মাক দেখা নাপাব কিয়নো অভিনেতাজনে ইতিমধ্যে ঘোষণা কৰিছে যে চলিত নাট্যবৰ্ষই তেওঁ ভাইমমানৰ অন্তিম বৰ্ষ এইবাৰ আপোনাক জনাবলৈ লৈছো বাহাদুৰ খ্যাত ভাইমমানৰ আন এজন তারকা প্ৰখেন বৰা সম্পৰ্কে 2024-25 নাট্যবৰ্ষত আপুনি অভিনেতাজনক দেখিবলৈ পাব ৰাজমুকুট থিয়েটাৰৰ মঞ্চত লগত থাকিব আন এজন সুদৰ্শন অভিনেতা গুঞ্জন ভৰদ্বাজ এতেকে প্ৰখেন বৰা আৰু গুঞ্জন ভৰদ্বাজক আপোনালোকে একেলগে দেখিবলৈ পাব ৰাজমুকুট থিয়েটাৰৰ মঞ্চত সাম্প্ৰতিক সময়ৰ অতিকে প্ৰতিভাৱান যুৱ সমাজৰ অতিকে প্ৰিয় সুদক্ষ অভিনেতা কমল লোচনক আপোনালোকে দেখিবলৈ পাব হেঙুল থিয়েটাৰৰ মঞ্চত পোনপ্ৰথমবাৰৰ বাবে ভাইমমান থিয়েটাৰত আত্মপ্ৰকাশ কৰিব কমল লোচনে বৰ্তমান অভিনন্দন থিয়েটাৰত অভিনয় কৰি থকা ৰাজকুমাৰক আপোনালোকে পুনৰবাৰ দেখা পাব অভিনন্দন থিয়েটাৰৰ যোগেদি ট্ৰেজেডি কিং মৃদুল ভূঞাক আগন্তুক নাট্যবৰ্ষত আপোনালোকে দেখিবলৈ পাব এদিন নতুন নাট্য দল ৰাজধানী থিয়েটাৰত ভাইমমানৰ বলিষ্ঠ অভিনেতা চম্পক শৰ্মাক দেখিবলৈ পাব আন এটি নতুনকৈ আত্মপ্ৰকাশ কৰা নাট্য দল ৰাজলক্ষ্মী থিয়েটাৰত বেহাৰবাৰী আউটপোষ্টৰ এছ আই ছাৰৰ খ্যাত প্ৰীতম বৰুৱাক পোনপ্ৰথমবাৰৰ বাবে ভাইমমানৰ মঞ্চত দেখা পাব কহিনৰ থিয়েটাৰৰ যোগেদি ৰাজতিলক থিয়েটাৰত 2024-25 নাট্যবৰ্ষৰ বাবে চুক্তিবদ্ধ হৈছে আন এজন জনপ্ৰিয় অভিনেতা ৰাগ অনিত নায়িকাৰ ক্ষেত্ৰত ভাইমমানৰ মহাৰাণী প্ৰস্তুতি পৰাশৰক পুনৰবাৰ দেখা পাব আবাহন থিয়েটাৰৰ যোগেদি মুন্মী ফুকন আৰু প্ৰিয়ম পল্লৱীক আপোনালোকে দেখিবলৈ পাব প্ৰথমটো নাট্যবৰ্ষতে চমক দিয়া ৰুদ্ৰাক্ষ থিয়েটাৰৰ মঞ্চত 2024-25 নাট্যবৰ্ষৰ বাবে পুনৰবাৰ সুকন্যা ৰাজগুৰুৱে দৰ্শকৰ কাষলৈ আহিব অভিনন্দন থিয়েটাৰৰ যোগেদি আপোনাৰ জ্ঞাতে যদি আন কোনো অভিনেতা অভিনেত্ৰীৰ চুক্তিবদ্ধ হোৱাৰ খবৰ আছে তেনেহ'লে আমাক কমেণ্ট কৰি জনাবচোন লগতে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিৰ তাৰিখলৈ যিসকল শিল্পীৰ চুক্তিবদ্ধ হৈছে আমি সেইসকল শিল্পীৰ নাম আপোনালোকক জনালোঁ পৰৱৰ্তী সময়ত পুনৰ লগ হোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ধন্যবাদ